উভতি এই বাতৰি মাজলৈ আপুনি চাই আছে Super Prime 18 গুৱাহাটীত অসম জাতীয় পৰিষদ আৰু টিপ্ৰা মথাৰ গুৰুত্বপূৰ্ণ বৈঠক লৰিনজতে গগৈ আৰু প্ৰদ্যুৎ মানিকৰ উপস্থিতিত অনুষ্ঠিত বৈঠকত লোকসভা নিৰ্বাচনক লৈ আলোচনা এই গুৰুত্বপূৰ্ণ বৈঠকৰ পিছতে দিল্লীৰ নেতাই উত্তৰ পূবৰ বেদনা বুজিব লাগিব বুলি মন্তব্য টিপ্ৰা মথাৰ মুৰব্বী প্ৰদ্যুৎ মানিকৰ লগতে অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰী কৰাৰ লগতে ত্ৰিপুৰাত খিলঞ্চিয়াৰ অধিকাৰ ৰক্ষা হ'ব লাগিব বুলি দাবী জনালে টিপ্ৰা মথাৰ মুৰব্বী গৰাকীয়ে ইবিনা অত্যাৱশ্যকীয় পাঁচবিধ সামগ্ৰীত আত্মনিৰ্ভৰশীল হৈ দেখুৱাবলৈ মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান লৰিনজ্যোতি গগৈ नॉर्थ ईस्ट में जो भी हो रहा है आप मणिपुर में देख लीजिए या फिर बॉर्डर डिस्प्यूट्स देख लीजिए या मेरे त्रिपुरा में जो भाषा के लिए जो सीबीएसई के लिए प्रॉब्लम हो रहा है तो हमें अपने लोकल इश्यूज़ में हमेशा बैठकर एक कम्युनिकेशन रखना चाहिए बात करना चाहिए। तो ये मीटिंग आज था क्योंकि हम इलेक्शन के टाइम लुरिन आया था हमारे लिए कैंपेन करने के लिए और यू ऑल नो दैट हम लोग ने फर्स्ट टाइम अपने फर्स्ट इलेक्शन में 13 सीट जीत के हम लोग आए। देखिए 2024 बहुत लंबा टाइम है उसके पहले और बहुत जगह में इलेक्शंस है मिजोरम में भी इलेक्शंस है छत्तीसगढ़ में है मध्य प्रदेश में है राजस्थान में है और जहाँ रहा मेरा बात मैंने पहले से बहुत क्लियर रखा है कि मैं अपने इंडिजिनस लोगों के लिए फाइट कर रहा हूँ और जब तक हमारे इंडिजिनस लोगों को हमारा जो डिमांड है ग्रेटर तिपरा लैंड का कॉन्स्टिट्यूशनल सोल्यूशन का नहीं मिलेगा तब तक हम लोग अपना इंडिपेंडेंट लाइन लेकर रहेंगे। अगर गवर्नमेंट ऑफ इंडिया या फिर ऑपोजिशन पार्टी कांग्रेस भी हो या सीपीएम हो या बीजेपी हो अगर वो हमारे लाइन में नहीं आता है तो हम जीते या ना जीते उनको हरा देंगे। ये मेरा पॉइंट क्लियर है उनको हमें हल्का नहीं लेना चाहिए। वी हैव बीन वेटिंग फॉर अ वेरी लॉन्ग टाइम और हम आशा करते हैं कि कुछ होगा अगर नहीं किया तो हम अपना आंदोलन शुरू कर देंगे। मे माहर शेषत और जूनत असमत निर्वाचनी रणदुन्दुबी बजाब बीजेपी आहि आसे प्रधानमंत्री नरेंद्र मोदी मोदीर पिछे पिछे आहि आसे जेपी नड्डा अमित शाह राजनाथ सिंह नितिन गडकरी बिहुआ बिहुवती नतुन चाकरियाल सामाजिक माध्यम प्रभाव विस्तार कर व्यक्तिरे सम्पर्क गढ़ बीजेपीर कार्यनिर्वाहक बहुकट गुरुत्वपूर्ण सिद्धांत ग्रहण मेयर शेषत रणदुन्दुबी बाजिब निर्वाचनी दामामा बजाबले आहि आसे प्रधानमंत्री मोदी मोदीर पिछे पिछे अमित शाह जेपी नड्डा बिहुआ बिहुवती नतुन निजुक्ति प्राप्तक आकर्षित करार ब्लूप्रिंट बीजेपीर सामाजिक माध्यम सक्रिय व्यक्ति को टार्गेट बीजेपीर कर्णाटकर पराजयर पिছত अधिक सतर्क হৈছে बीजेपी सतर्कतार लगते अधिक आग्राही रूप लोৱাৰ इंगित दिছে राज्यिक कार्यनिर्वाहके आरम्भ হৈছে बीजेपीत मंथन मंथन এইবাৰ দলীয় কৰ্মীৰ মাজত নহয় জনগণৰ মাজত হ'ব ভোটাৰৰ কাষলৈ গৈ মনৰ ভাৱৰ বুজনি ল'ব নেতৃত্বই ক'ত বিজেপিৰ ভুল হৈছে এই ভুলসমূহ ৰাজ্যৰ মাজৰ পৰা উলিয়াই অনাৰ চেষ্টাত বিজেপিয়ে নাম দিছে জনসম্পৰ্ক অভিযান এই জনসম্পৰ্ক অভিযানত বিজেপিয়ে 14টা সমষ্টিত 14,000 জনসম্পৰ্ক স্থাপন কৰিব সামাজিক মাধ্যমৰ শক্তিশালী ব্যক্তিৰ তালিকা প্ৰস্তুত কৰি গঢ়ি তুলিব সম্পৰ্ক 30 মে এই দুটা দিনৰ ভিতৰত কোনোবা এটা দিনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এখন বিশাল জনসভাৰ দ্বাৰা এই এমহিয়া কাৰ্যসূচী আৰম্ভ কৰিব। সিদিনাখন আমি যি স্থানত জনসভা হ'ব স্বাভাৱিকতে আমি তাত যাব নোৱাৰো বা আমি সকলো যোৱাটো সম্ভৱ নহয় কিন্তু টেলিভিছন আৰু ছ'চিয়েল মিডিয়াৰ জৰিয়তে মোদী ডাঙৰীয়াৰ ভাষণ সিদিনাখন আমি শুনিম কাৰণ সেই ভাষণটোৱে এমাহ জোৰা কাৰ্যসূচীৰ টোন এণ্ড টেনৰ এই দুটা নিৰ্ধাৰণ কৰিব। একে সময়তে বিজেপিয়ে অসমৰ 14টা লোকসভা সমষ্টিত 14খন জনসভা কৰিব। হাই প্ৰফাইল নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 31 মে'ত বজাব নিৰ্বাচনী ৰণসিঙা। এই সম্পৰ্ক অভিযানত সম্পৰ্ক স্থাপন কৰিব লাগিব। সম্পৰ্কৰ দ্বাৰা আমি যেতিয়া সমৰ্থন বুলি কম তেতিয়ালে আমাক আগতে সমৰ্থন কৰি থকা ব্যক্তিসকলৰ ঘৰত গৈ আমি এই কাৰ্যসূচীটোত সফলতা নাপাম আমি কার উসরত যাব লাগিব জি সকল অকনমান মাঝে মাঝে আছে বা জি সকল আমাক সমালোচনা কৰিছে তেওলোকৰ ঘৰত গৈ আমি সম্পৰ্ক কৰিব লাগিব যাতে সেই সম্পৰ্কক আমি সমৰ্থনলৈ ৰূপান্তৰ কৰিব পাৰো প্ৰধানমন্ত্ৰীৰ পিছতে আহিব অমিত শাহ ৰাজনাথ সিং আহিব জেপি নাড্ডা নিতিন গাডকাৰী राज्यर 14টা লোকসভা সমষ্টিক কেন্দ্ৰ কৰি হবলগিয়া 14খন বৈঠক সফল কৰিবলৈ এগৰাকী মন্ত্ৰীৰ নেতৃত্বত এখন কমিটি গঠন কৰিছে বিজেপিয়ে এই কমিটিখনে এই 14খন বৈঠক সফল কৰাৰ দায়িত্ব লব লাগিব বিফলতাৰ অৰ্থ কেৰিয়াৰত দাগ আনহাতে বুথ শক্তিশালীকৰণ সন্দৰ্ভত যি আশা কৰিছিল তেনে ফলপ্ৰসূ আশা দলে লাভ কৰা নাই जार बाबे बुथक शक्तिशाली কৰিবলৈ কঠোৰ নিৰ্দেশ তিনিখন জিলা কমিটিক ইফালে দলে দিয়া প্ৰতিটো দায়িত্বক নিষ্ঠা সহকাৰে লৈ 12+ৰ লক্ষ্যত উপনীত হ'বলৈ প্ৰতিগৰাকী কৰ্মীলৈ আহ্বান কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ চৰকাৰৰ সফলতাক ৰাইজৰ মাজলৈ লৈ যোৱাৰ আহ্বান সোণোৱালৰ মই বিশ্বাস ৰাখিছো ভাৰতীয় জনতা পাৰ্টিয়ে আগন্তুক নিৰ্বাচনত 12+ টাৰ্গেট ৰাখিছে লোকসভা নিৰ্বাচনেৰ বাবে অৰ্থাৎ 12খনকৈ অধিক আসন লাভ কৰাৰ উদ্দেশ্যে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিব লাগিব গতিকে এই যাত্ৰাৰ কালত আমি এজনে আন এজনক আস্থাৰ বিশ্বাসত লৈ আগুৱাই যাব লাগিব কাৰণ ভাৰতীয় জনতা পাৰ্টিৰ মূল পুঁজিটোৱে হৈছে আমাৰ কৰ্মকৰ্তাসকলৰ আস্থা আৰু বিশ্বাস डांगर कथाटो हल सरकारे 25 मे जी 45,000 नियुक्ति दिब हे 45,000 नतुन साकरियालक टार्गेट बीजेपीर टार्गेट बिहुआ बिहुतिउ जे एई 45,000 लरा स्वाले जे साकरि पाले ए लरा स्वाली खनिए पढ़ी खुनी ऑन मेरिट साकरि पाइसे एउ लोकक आमार डलर फालर परा সম্বৰ্ধনা জনোৱাটো অতিকে প্ৰয়োজনীয় মই আপোনালোকক আশা কৰিম যে যিদিনাখন তেওঁলোকে এপইন্টমেন্ট লেটাৰ লৈ যাব যোগদান কৰিব 1 তাৰিখে দলে এটা শৃংখলা মতে এই লৰা ছোৱালীখিনিক এবাৰ বুথ পৰ্যায়ৰ সভাপতি জনে গৈ হলেও মাত কথা দিয়াটো অতিকে প্ৰয়োজনীয় 10 জুনৰ পৰা জিলা পৰ্যায়ত বিহুত যোৱা ছোৱালীখিনিক আমি মাতি আনিম সম্বৰ্ধনা জনাম তেওঁলোকৰ বাবে আমি কিবা এটা ঘোষণা কৰি থৈ দিছিলোঁ সেইটো আমি দিম এই ছোৱালীকেইজনীকো ছোৱালীকেইগৰাকী আৰু লৰাকেইটাকো বিহু আৰু বিহুৱতী সকলকো আমাৰ দলৰ ফালৰ পৰা সম্বৰ্ধনা জনোৱা উচিত ইয়াতকৈ ডাঙৰ মহা সম্পৰ্ক আমাৰ একো নহব সম্পৰ্ক গঢ়ি দললৈ সমৰ্থন আদায়ে লক্ষ্য বিজেপিৰ কাৰ্যকৰ্তাক প্ৰকৃত বিজেপি কাৰ্যকৰ্তা হোৱাৰ আহ্বান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লক্ষণীয়ভাৱে বহু বিৰতিৰ পিছত দলীয় কামত একেলগে হোৱা দেখা গল সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্ব শৰ্মাক এই সময়ত কৰ্ণাটকৰ দৰে কোনো পৰিৱেশৰ পুনৰাবৃত্তি বিচৰা নাই বিজেপিয়ে সেইবাবে বিজেপিয়ে জনসম্পৰ্ক আৰু জনসভা আয়োজনেৰে জনগণৰ মন জয় কৰি ভোটলৈ পৰ্যবেক্ষিত কৰাৰ বাবে হৈ পৰিছে আগ্ৰাহী কেমেৰাত প্ৰভাস সিঙৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অফ নৰ্থ ইষ্ট আৰু বাতৰিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথান ষ্ট্ৰং মাইথান ষ্টীল নিৰ্মাণৰ মানদণ্ড Sixteen channels, 15 languages, 26 states, 1,200+ reporters, 67+ crore viewers. India's largest news network, News18 Network. 16 channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. Channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. Channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. Channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. Channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. Channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. Channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. Channels, 15 languages, 26 states, 1,200 plus reporters, 67 plus crore viewers. India's largest news network, News18 Network. উভতি আহিছো বাতৰি মাছলৈ। নগাঁৱৰ এএছপি ত্ৰিদীপ প্ৰতিম কুম্বাঙক বদলি কৰা হৈছে। কুম্বাঙৰ স্থানত স্থলাভিষিক্ত সুপ্ৰতীভ লাল বৰুৱা। মৰিগাঁৱৰ এএছপি আছিল সুপ্ৰতীভ লাল বৰুৱা। তামুলপুৰৰ এএছপি লৈ বদলি কৰা হৈছে ত্ৰিদীপ প্ৰতিম কুম্বাঙক। নগাঁৱৰ ক্ৰাইম ব্ৰাঞ্চৰ নতুন এএছপি পাৰ্থ প্ৰতিম শইকীয়া। আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে ৰূপজ্যোতি কলিতাক। ৰূপজ্যোতি কলিতাৰ স্থানত স্থলাভিষিক্ত পাৰ্থ প্ৰতিম শইকীয়া। মৰিগাঁৱৰ নতুন এএছপি ধ্ৰুৱজ্যোতি নাথ। নাথক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা মৰিগাঁৱলৈ বদলি কৰা হৈছে। শেহতীয়া ঘটনা প্ৰবাহৰ বাবে এই ব্যাপক ৰদবদল। ইতিমধ্যে কালিৰ পৰা ৰদবদলৰ এটা ৰূপ আমি দেখিবলৈ পাইছোঁ। আৰু শেহতীয়া আপডেট খবৰ এইটোৱে হৈছে যে নগাঁৱৰ এএছপি ত্ৰিদীপ প্ৰতিম কুম্বাঙক বদলি কৰা হৈছে। কুম্বাঙৰ স্থানত স্থলাভিষিক্ত সুপ্ৰতীভ লাল বৰুৱা। মৰিগাঁৱৰ এএছপি আছিল সুপ্ৰতীভ লাল বৰুৱা। তামুলপুৰৰ এএছপি লৈ বদলি কৰা হৈছে ত্ৰিদীপ প্ৰতিম কুম্বাঙক। নগাঁৱৰ ক্ৰাইম ব্ৰাঞ্চৰ নতুন এএছপি পাৰ্থ প্ৰতিম শইকীয়া। আৰক্ষীৰ মুখ্য কাৰ্যালয়লৈ বদলি কৰা হৈছে ৰূপজ্যোতি কলিতাক। ৰূপজ্যোতি কলিতাৰ স্থানত স্থলাভিষিক্ত পাৰ্থ প্ৰতিম শইকীয়া। এইফালে মৰিগাঁৱৰ নতুন এএছপি ধ্ৰুৱজ্যোতি নাথ। নাথক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা মৰিগাঁৱলৈ বদলি কৰা হৈছে। এবাৰ মণিপুৰত বিশাল শান্তি সমদল। থৌবাল জিলাত উলিওৱা শান্তি সমদলত অংশ ল'লে হাজাৰ হাজাৰ লোকে। কুকি উগ্ৰপন্থীৰ সৈতে হোৱা ছাছপেনশ্যন অফ অপাৰেশ্যন চমুকৈ SOO চুক্তি প্ৰত্যাহাৰ কৰাৰ দাবীৰে ৰাজপথলৈ ওলাই আহে সহস্ৰাধিক লোক। লগতে ৰাজ্যখনৰ অখণ্ডতা বজাই ৰখাত গুৰুত্ব আৰোপ কৰাৰ দাবীৰে শান্তি সমদল উলিয়াই সাব্যস্ত কৰে প্ৰতিবাদ। দক্ষিণ পূব মণিপুৰৰ ক্লাব আৰু মেইৰাপ আইবিছৰ সমন্বয় সমিতিৰ উদ্যোগত উলিওৱা হয় এই শান্তি সমদল। We want to make it settle and we want to bring it peace and harmony among the communities. But actually what happens is that the problem happens, if I say that it'll be taking long time, so we have a history more than 2000 years. So from that time onwards, we live happily together. But these Kuki people, all of a sudden, almost we can say around 30-40 years back, from that time onwards, some of them, they have been living here more than 100-200 years. And some, like we are saying that, now, let me say one thing. We are organizing this rally in relation to the problem what is happening in Manipur right now, happening from 3rd May of this 2023. So according to that, we are organizing this rally. শিক্ষকে পিন্ধিব লাগিব ফৰ্মেল পেণ্ট চাৰ্ট, শিক্ষয়িত্ৰীয়ে পিন্ধিব লাগিব শাৰী মেখেলা চাদৰ। এইবাৰ শিক্ষক শিক্ষয়িত্ৰীৰ ড্ৰেছ কোড নিৰ্ধাৰণ কৰিলে শিক্ষা বিভাগে। আন এক নতুন ঘোষণা, এইবাৰ শিক্ষক শিক্ষয়িত্ৰীসকলক দিয়া হৈছে ড্ৰেছ কোড। শিক্ষকসকলে বিদ্যালয়লৈ যাওঁতে পৰিধান কৰিব লাগিব ফৰ্মেল পেণ্ট আৰু ফৰ্মেল চাৰ্ট। তেওঁলোকে জিন্স বা টি চাৰ্ট পৰিধান কৰি যাব নোৱাৰিব। আৰু এইফালে শিক্ষয়িত্ৰীসকলে পৰিধান কৰিব লাগিব শাৰী বা মেখেলা চাদৰ। তেওঁলোকে কুৰ্তি বা চুৰিদাৰ কামিজ বা লেগিংছ পৰিধান কৰি যাব নোৱাৰিব বিদ্যালয়লৈ। গতিকে এতিয়া ড্ৰেছ কোড দিয়া হৈছে, ঠায়ে ঠায়ে প্ৰতিক্ৰিয়া আৰম্ভ হৈছে, কিন্তু সকলোৱে আদৰণি জনোৱাও দেখিবলৈ পোৱা গৈছে। সম্পূৰ্ণ ফৰ্মেল ৰূপত শিক্ষক শিক্ষয়িত্ৰীসকলে বিদ্যালয়লৈ গৈ শিক্ষাদান কৰিবৰ বাবে এই ঘোষণা কৰা হৈছে। সম্পূৰ্ণৰূপে শালীনতা বৰ্তাই ৰাখি বিদ্যালয়লৈ যাব লাগিব শিক্ষক শিক্ষয়িত্ৰীসকল। আৰু এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম 18। নমস্কাৰ।